ভয়ঙ্কর এই দৃশ্যলৈ মন কৰক। এয়া বাইহাটাৰ দৃশ্য। 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত নিৰ্মাণ হৈ আছে অভাৰব্ৰিজ। অভাৰব্ৰিজৰ এই প্ৰকাণ্ড প্ৰকাণ্ড বীমসমূহলৈ মন কৰক। আৰু আজি পুৱা এই প্ৰকাণ্ড বীম এডাল ওপৰৰ পৰা তলত খহি পৰে, ফলত থিতাতে নিহত হয় ৰঙিয়াৰ কাউবাহাৰ ফুলচান আলী নামৰ এজন বাদাম বেপাৰী। পুৱা বাদাম বিক্ৰী কৰিবলৈ আহি নিৰ্মীয়মান অভাৰব্ৰিজখনৰ তলত ৰৈ থকাৰ অৱস্থাতেই সংঘটিত হয় এই ভয়ংকৰ ঘটনা। মোৰ ডাঙৰ ভাই এইটো আপোনাৰ কি বুলি কয় মানে ৰাতিপুৱাই মানে বেপাৰত আহিছিলে, বাদাম বেপাৰ কৰে, বাদাম বেপাৰত আহিছিলে। তাৰপিছত আহি কিনে ইয়াতে অভাৰব্ৰিজত মানে কাষতে ৰৈ আছিলে। ৰৈ থাকোঁতে মানে কি কাম কৰিছে, মানে কোম্পানী কি কাম কৰিছে, মানে কিবা কাঠৰ গুটকা দিছে, কাঠৰ গুটকাকেইটা দি কিনে মানে আপোনাৰ কি বুলি কয় সেইকেইটা এনেই লটকাই থৈ দিছে, মানে পৰি কিনে বোলে লগে লগে স্পট ডেড হৈছে। এইটো ডাইৰেক্ট কোম্পানী গাফিলতিৰ কাৰণে হৈছে। কোম্পানী মানে এতিয়ালৈকে কোনো অহা নাই, এতিয়ালৈকে কোনো ধৰণৰ খবৰ লোৱা নাই। আৰু পুলিচ বিভাগেও মানে ইমান হেৰি মানে ৰেচপন্স দিয়া নাই আমাক। মানে তেখেতে লাষ্টটো লোৱাৰ কাৰণে বহুত মানে হেৰি কৰি আছে, মানে লাষ্টটো উঠাব লাগে জাষ্ট, কিন্তু আমাৰ লগত কোনো ধৰণৰ মানে আলোচনা নাই। এতিয়া আমি এটা দাবী কৰিছোঁ যে আমাক মানে 50 লাখ টকা ক্ষতিপূৰণ লাগে। এই প্ৰকাণ্ড বীমডাল খহি পৰাত চূৰ্ণ বিচূৰ্ণ হয় এখন দাম পাৰো। বৰ্তমানো বীমডালৰ তলত আৰু লোক সোমাই থকাৰ সন্দেহ ৰাইজৰ। উদ্ধাৰকাৰী দলে ড্ৰিলিং মেচিনেৰে বীমডাল ভাঙি উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। এই অভাৰব্ৰিজখনৰ কাম কৰি আছে চিভ বিল্ড প্ৰাইভেট লিমিটেড নামৰ কোম্পানীটোৱে। ৰাইজৰ অভিযোগ অনুসৰি কোম্পানীটোৱে অভাৰব্ৰিজ নিৰ্মাণত পালন কৰা নাই বিজ্ঞানসন্মত নিয়ম। কাঠৰ গুটকা লগাই বিপদজনকভাৱে ওলোমাই থৈছে প্ৰকাণ্ড প্ৰকাণ্ড বীম। কোম্পানীৰ মইমতালিৰ বাবে এই ভয়ংকৰ ঘটনা সংঘটিত হোৱাৰ অভিযোগ। বাইনা চাৰিআলি তিনিআলি যিটো ফ্লাইঅভাৰৰ কাম চলি আছে, এই ফ্লাইঅভাৰৰ কোনো ধৰণৰ বৈজ্ঞানিক পদ্ধতিত কাম কৰা নাই। ইহঁতৰ কামবিলাক অতি নিম্ন হৈছে। বৈজ্ঞানিক পদ্ধতিত কাম নকৰাৰ বাবে আজি ওপৰৰ পৰা এডাল বীম খহি পৰি থিতাতে এজন মানুহ ঢুকায়। আৰু আমি গম পোৱাত ইহঁতে তাৰমানে কোনো ধৰণৰ কাৰো লগত যোগাযোগ নকৰে, নিজা মাইমতল কামখিনি কৰে। মানে ইহঁতৰ ইচ্ছা আৰু যে আজি এইটো কৰিম, কালি খেতি কৰিম, সেই কৰাৰ ফলত আজি এজন নিৰহী মানুহ এজন ঢুকাই গৈছে। বিষয়া কোনো আহিব না, আর গোটেইবিলাক ইয়াৰ পৰা চাই লৈ গৈছে। মানে কি হয়, আলটিমেটলি মানুহজন ঢুকোৱাৰ পিছত দায় সাৰিছে ইয়াৰ পৰাই, যে এইখিনি টাইমত মানুহজন উঠাব লাগে, কিবা কৰিব লাগে, কোনো ধৰণৰ দায়িত্ব সিহঁতে লোৱা নাই। নাই এই ধৰণৰ মাজত কোনো নিজা ব্যৱসায় কৰিব আছে, ব্যৱসায় কৰি গুচি যাব লাগে, সেইটোৱে সিহঁতৰ স্বাৰ্থ। ইয়াতে আপুনি দেখাব পাৰে আপোনাৰ কাঠৰ গুটকা লগাই কাম কৰিছে, এনেকুৱা ইমান ডাঙৰ কাম এটা কাঠৰ গুটকা লগাই কৰে নেকি? আমাৰো ভয় হৈছে, এতিয়া আমাৰ ওচৰত থাকিব ভয় হৈছে। ঘটনা সন্দৰ্ভত কি কয় আৰু মানিব লাগে, কি মানিছে কি নাই মানা, সেই কথাখিনি আমি খুব ভালদৰে চাম। আমি তাৰ পুলিচেও তাৰ তদন্ত কৰিব, আমি এটা কেছ ৰেজিষ্টাৰ কৰিম, এটা কেছ ৰেজিষ্টাৰ কৰি আমি ইনভেষ্টিগেশ্যন কৰিম, আৰু তাৰ কাৰণে যিখিনি আইনগত যিখিনি ব্যৱস্থা ল'ব লাগে, যদি কাৰোবাৰ ইয়াত লেপছ আছে, কাৰোবাৰ ইয়াত নেগলিজেঞ্চ আছে, কোনোবাই যদি কোনোবাই ভায়লেট কৰিছে, আৰু তাৰ কাৰণে যিখিনি আইনমতে ব্যৱস্থা ল'ব লাগে আমি সকলোখিনি ব্যৱস্থা গ্ৰহণ কৰিম। ইতিমধ্যে সেই লোকজনক তেওঁলোকক মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ কাৰণে প্ৰেৰণ কৰা হৈছে, আইনগত ব্যৱস্থাবিলাক চলি আছে। আৰু ইয়াত এতিয়া বাকী যিখিনি নিৰ্মাণ কাম চলি আছে, নিৰ্মাণৰ কাম, সেই কামখিনিত যাতে সকলোখিনি ছেফটি নৰ্মছ ফ'ল' কৰা হয়, সেইখিনি এনছিয়'ৰ কৰিবৰ কাৰণে আমি ইয়াত সংশ্লিষ্ট কৰ্তৃপক্ষ, হাইৱে অথৰিটি আৰু ইয়াৰ কণ্ট্ৰেক্টৰ, অসামৰিক প্ৰশাসন সকলোৱে লগ লাগি কথা পাতি এতিয়া ইয়াত যিখিনি ব্যৱস্থা ল'ব লাগে সেই গোটেইখিনি ব্যৱস্থা লোৱা হয়। কামটো যেতিয়া আচ্ছা কামটোতো এতিয়া বন্ধ কৰিব লাগিব, কাৰণ যদি ছেফটি নৰ্মছ ফ'ল' নকৰাকৈ কামখিনি কৰাব নোৱাৰি, প্ৰথমতে ছেফটিটো কৰি ল'ব লাগিব, যাতে ওচৰত এখন স্কুল আছে, ৰাইজৰ অহা যোৱা আছে, গতিকে ইয়াত যিখিনি ছেফটি নৰ্মছ আছে, যিখিনি ছেফটিৰ কাৰণে সুৰক্ষাৰ কাৰণে যিখিনি নীতি নিয়ম পালন কৰিব লাগে সেইখিনি পৰিৱেশ ইয়াত নিৰ্মাণ কৰিবলৈ দিব পৰা যাব। নিম্নমানৰ সামগ্ৰীজাতীয় যিখিনি কথা আছে, যে অসামৰিক চিভিল এডমিনিষ্ট্ৰেশ্যনৰ বিষয় আছে, তেওঁলোকে সেইখিনি চাব, আৰু সেইখিনি যদি কেনেবাকৈ আমাৰ কেছতো যদি আহে তেতিয়া সেইখিনি চোৱা হ'ব। গতিকে আইনমতে যিখিনি ব্যৱস্থা হয় সেই গোটেইখিনি ব্যৱস্থা আমি কৰিম।
বাইহাটাৰ পৰা নিজামুদ্দিন আহমেদ, অসম লাইভ 24।